অসমৰ জনপ্ৰিয় কবিজন আৰু নাই অসমবাসী হেৰুৱালে এজন অসমৰ জনপ্ৰিয় কবি লগতে অসমবাসী হেৰুৱালে এজন অতি ভাল মানুহ কানুনত ভাগি পৰিছে সমগ্ৰ ৰাজ্যবাসী শোক প্ৰকাশ কৰিছে গৌৰৱ গগৈ ডাঙৰীয়াই নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কানুনত ভাগি পৰিছে সমগ্ৰ ৰাজ্যবাসী সমগ্ৰ অসমবাসী হেৰুৱালে এজন জনপ্ৰিয় কবি অসম সত্ৰীয়া সংগীত মহাবিদ্যালয়ৰ হিন্দী বিভাগৰ প্ৰৱক্তা এগৰাকী প্ৰতিভাৱান কবি বিপুল ৰেগনৰ অকাল বিয়োগত গভীৰ শোক প্ৰকাশ কৰিছে সমগ্ৰ ৰাজ্যবাসীয়ে মাজুলীৰ পৰা আহি যোৰহাটত স্থায়ীভাৱে থাকিবলৈ লোৱা ৰেগনৰ মালায়ালম ভাষাটো বুটপত্তি আছিল মালায়ালম ভাষাৰ কেইবাখনো আগশাৰীৰ আলোচনীত তেওঁৰ লেখা প্ৰকাশ পাইছিল লিখিবলৈ আৰম্ভ কৰা উপন্যাসৰ কাম আধৰুৱা কৰি এজন ঔপন্যাসিকো হোৱাৰ সপোন আছিল তেখেতৰ বুকুত বান্ধি বহুত সপোন অকালতে পলোকলৈ গমন কৰা বিপুলৰেগনৰ বিদেশাত্মাৰ সদগতি কামনা কৰিছোঁ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গ আৰু গুণমুগ্ধসকললৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ গৌৰৱগৈ ডাঙৰীয়াই সামাজিক মাধ্যমত এই পোষ্টটো শ্বেয়াৰ কৰিছে সৰ্বশেষত আমিও আমাৰ চেনেলৰ তৰফৰ পৰা অসমৰ এই জনপ্ৰিয় কবিজনক তেখেতৰ বিদেশাত্মক সদগতিৰ বাবে ভগৱানৰ শ্ৰীচৰণত প্ৰাৰ্থনা নিবেদন কৰিছোঁ ধন্যবাদ জয় অসম